মৰমৰ ছাত্ৰ ছাত্ৰীসকল, এটা বহুত বহুত গুৰুত্বপূৰ্ণ খবৰ তোমালোকক জনাব বিচাৰিছোঁ, যিহেতু তোমালোকৰে বহুতে কমেণ্ট কৰি আছিলে এটা বিশেষ বিষয় সম্পৰ্কত, আৰু মই এই ক্ষেত্ৰত আগত ৰিপ্লাই কৰা নাছিলোঁ যদিও আজি তোমালোকক এই খবৰটো জনাব বিচাৰিছোঁ। আৰু যিহেতু প্ৰশ্নটো আছিলে এনেকুৱা ধৰণৰ যে বহু প্ৰতিকূল পৰিস্থিতিৰ মাজত তোমালোকে পৰীক্ষা দিছিলা, বিশেষকৈ হায়াৰ ছেকেণ্ডাৰী ফাইনেলৰ ষ্টুডেণ্টসকলে, যিহেতু ছিলেবাছ কমাই দিয়া হোৱা নাছিল, এফালে এক্সামৰ বাবে প্ৰিপাৰেশ্যনৰ সময় কম আছিল, গতিকে ৰিজাল্ট বেয়া হ'ব নেকি বা কি পদক্ষেপ ল'ব বিভাগীয়ভাৱে এই ক্ষেত্ৰত? ডক্টৰ হিমন্ত বিশ্ব শৰ্মাদেৱে এক বিশেষ মন্তব্য ইতিমধ্যে কৰিছে যে যিহেতু ছাত্ৰ ছাত্ৰীসকলে বহু বেয়া পৰিস্থিতিৰ মাজত পৰীক্ষা দিছিল, গতিকে তেওঁলোকৰ ৰিজাল্ট যাতে আগৰ তুলনাত বেয়া নহয় সেইটো তেওঁলোকে লক্ষ্য ৰাখিছে। গতিকে আমি এইটো ক'ব নোৱাৰোঁ যে কোনোবাই নিলিখাকৈ নম্বৰ পাব, কিন্তু যিটো মাৰ্কিং পেটাৰ্ণ নিশ্চয়কৈ আগতকৈ এইবাৰ শিথিল কৰা হৈছে, যাতে ছাত্ৰ ছাত্ৰীসকলে লিখা প্ৰশ্নটোৰ নম্বৰ যাতে সম্পূৰ্ণ লাভ কৰিব পাৰে। গতিকে যে ক'ভিডৰ পৰিস্থিতিৰ পৰিপ্ৰেক্ষিতত ছাত্ৰ ছাত্ৰীসকলে বহুত বেছি প্ৰিপেৰেশ্যন কৰিব পৰা নাছিলে, গতিকে মই ভাবোঁ যে ৰিজাল্টটো অন্ততঃ এনেকুৱা হওক, ভগৱানৰ ওচৰত কামনা কৰিম যাতে আমাৰ ল'ৰা ছোৱালীখিনিৰ আগৰ তুলনাত ৰিজাল্টটো যাতে বেয়া নহয়।